ডিমৰিয়া মহাবিদ্যালয় খেলপথাৰত উত্তপ্ত পৰিস্থিতি। দিশপুৰৰ বিধায়কৰ সন্মুখতে মুদ্ৰাবা ধ্বনিত উত্তেজিত ৰাইজৰ ৰাজহুৱা ভৰ্চনাৰ সন্মুখীন হ'ল দিশপুৰৰ বহুবলকী বিধায়ক অতুল বৰা। ডিমৰিয়া মহাবিদ্যালয়ৰ বিত্তীয় কেলেংকাৰী সন্দৰ্ভত অনুষ্ঠিত সভাত এই উত্তপ্ত পৰিস্থিতি। মহাবিদ্যালয় কেলেংকাৰী সন্দৰ্ভত অতুল বৰাৰ সমৰ্থকে অৱসৰপ্ৰাপ্ত অধ্যক্ষ ৰামচৰণ ভঁৰালীক সভাত কথাকত বাধা প্ৰদান কৰাক লৈ সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতিৰ অতুল বৰা মুদ্ৰাবা ধ্বনিৰে পৰিৱেশ উত্তাল কৰি তোলে একাংশ ৰাইজে। দেখুৱাইছে আপোনালোকৰ ডিমৰিয়া মহাবিদ্যালয়ৰ দৃশ্য। ডিমৰিয়া মহাবিদ্যালয় খেলপথাৰত এয়া এক উত্তপ্ত পৰিস্থিতি আছে দিনটোত সৃষ্টি হয়। দিশপুৰৰ বিধায়কৰ সন্মুখতে মুদ্ৰাবা ধ্বনি উত্তেজিত ৰাইজৰ ৰাজহুৱা ভৰ্চনাৰ সন্মুখীন হ'বলগীয়া হ'ল দিশপুৰৰ বিধায়ক অতুল বৰা। ডিমৰিয়া মহাবিদ্যালয়ৰ যি বিত্তীয় কেলেংকাৰী সেই সন্দৰ্ভত এখন সভা অনুষ্ঠিত হৈছিল আৰু সেই সভাতে মহাবিদ্যালয়খনৰ প্ৰাক্তন যি অধ্যক্ষ ৰামচৰণ ভঁৰালীক কথা ক'বলৈ বাধা প্ৰদান কৰাৰ বাবেই উত্তেজিত হৈ পৰে স্থানীয় লোকসকল আৰু যাৰ ফলত এয়া এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। অতুল বৰা মুদ্ৰাবা ধ্বনিৰে পৰিৱেশ উত্তাল কৰি তোলে একাংশ ৰাইজে। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ, এয়া হৈছে আজিৰ দিনটোৰ দৃশ্য। ডিমৰিয়া মহাবিদ্যালয় খেলপথাৰৰ দৃশ্যাংশ আপোনালোকে দেখিবলৈ পাইছে যে ডিমৰিয়া মহাবিদ্যালয়ৰ এক বিত্তীয় কেলেংকাৰী আৰু সেই কেলেংকাৰীৰ সৈতে যিহেতু নাম সাঙুৰ খাইছিল প্ৰাক্তন অধ্যক্ষগৰাকীৰ আৰু সেই সন্দৰ্ভতে এখন বিশেষ সভা অনুষ্ঠিত হৈছিল আজিৰ দিনটোত। কিন্তু সেই সভা চলি থকাৰ মাজতে এই ধৰণে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। একাংশ উত্তেজিত ৰাইজে এইধৰণে মুদ্ৰাবা ধ্বনি দিয়ে। বিধায়ক অতুল বৰাক আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ এই মুহূৰ্তত আৰু সেই সভাখনতে প্ৰাক্তন যিগৰাকী অধ্যক্ষ আৰু অধ্যক্ষগৰাকীক ৰামচৰণ ভঁৰালীক সভাত কথা কোৱাত বাধা প্ৰদান কৰিছিল আৰু সেই বাধা প্ৰদান কৰাৰ বাবে উত্তেজিত হৈ পৰে একাংশ লোক আৰু উত্তেজিত ৰাইজে এইধৰণে সূচালয় বিধায়কগৰাকীলৈ আৰু বিধায়কগৰাকীৰ মুদ্ৰাবা ধ্বনিৰে উত্তপ্ত কৰি তোলে পৰিৱেশ পৰিস্থিতি। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। অৱশেষত দেহৰক্ষী বা আৰক্ষী বিষয়াসকলে পৰিস্থিতি নিয়ন্ত্ৰণলৈ আহে।